ফুলি থকা সূৰ্যমুখী ফুলটোৰ পৰা এজাৰ গছৰ ছাঁত মূৰ্চাগৈ পৰি থকা সেই শৈশৱ, মুঠি মুঠিকৈ ঢেকীয়াৰ আঙুলি কাটি আজাৰৰ এন্ধাৰত বেচিবলৈ অহা বাইজনীৰ পৰা ওলমি থকা গোলাপী জামুৰ সেই লগ্নটোলৈ, এই সকলো শব্দকল্পই অৱশেষত সৰ্বভাৰতীয় সন্মান পালে সাহিত্যৰ বেদীত। 2021 বৰ্ষৰ জ্ঞানপীঠ সন্মানেৰে বিভূষিত হ'ল মানুহৰ চিৰন্তন সত্য আৰু চেতনাক, মানৱীয় আৰ্তনাদ আৰু আনন্দক বহুস্তৰীয় প্ৰাকৃতিক বিন্যাসেৰে মেৰিয়াই অসাধাৰণ চিত্ৰকল্পৰ ফ্ৰেমত বান্ধি ৰাখি অজৰ অমৰ কৰা অজস্ৰ কবিতাৰ স্ৰষ্টা ঋষিতুল্য কবি নীলমণি ফুকন, ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু মামণি ৰয়চম গোস্বামীৰ স্মৃতি বিজড়িত জ্ঞানপীঠ সন্মান তৃতীয়বাৰৰ বাবে অসমলৈ আহিল। ভাৰতীয় সাহিত্যৰ সৰ্বোচ্চ সন্মান জ্ঞানপীঠ, কবিতাৰ বাবে প্ৰথমবাৰলৈ জ্ঞানপীঠ আহিল অসমলৈ। বাটে ঘাটে মানুহৰ মুখা পিন্ধি ছায়া অপছায়া ভয়ংকৰ সেই সন্তানৰ, ভয়ংকৰ সেই ৰাক্ষসৰ সন্তান ভক্ষণ। এতিয়া তোমালোকে যেন মোক কোনো একো নোসোধে। 1979 চনত মৃত্যুঞ্জয়ৰ বাবে প্ৰথমবাৰলৈ জ্ঞানপীঠ সন্মান আহিছিল অসমীয়া সাহিত্যলৈ। জীৱনজোৰা সাহিত্য সাধনাৰ বাবে 2000 চনত মামণি ৰয়চম গোস্বামীয়ে জ্ঞানপীঠ সন্মান পোৱাৰ ঠিক এবছৰ পিছতে কৈছিল পৰৱৰ্তী জ্ঞানপীঠ অসমে পাব কবিতাৰ বাবে। 20 বছৰৰ প্ৰতীক্ষাৰ অন্তত মামণি বাইদেউৰ সেই কথাষাৰেই সঁচা হ'ল। কবিতাৰ বাবে ভাৰতীয় সাহিত্যৰ সৰ্বোচ্চ সন্মান আহিল কবি নীলমণি ফুকনলৈ। সাহিত্যৰ বাবে গৌৰৱৰ দিন, অসমীয়া জাতিৰ বাবে গৌৰৱৰ দিন, আৰু মইতো অনুভৱ কৰিছোঁ যে অসমীয়া কবিতাৰ বাবে আজি এক অহংকাৰৰ দিন। এনেকুৱা ৰাষ্ট্ৰীয় বঁটা এটাই বঁটা পোৱা ব্যক্তিজনকেই সন্মানিত নকৰে, এনেকুৱা ৰাষ্ট্ৰীয় বঁটা এটাই আমাৰ দৰে ক্ষুদ্ৰ জাতি সত্তাক, মাত্ৰ কিছুসংখ্যক লোকৰ, মাত্ৰ কেই 1 কোটিতকৈ সামান্য বেছি লোকৰ মানে এটা ভাষাক, সেই ভাষাক সৰ্বভাৰতীয় প্ৰেক্ষাপটত এক শক্তিশালীভাৱে প্ৰতিষ্ঠা কৰে। কবিতাক সন্মান অথবা বঁটাৰ সৈতে তোলাচনীত জুখিবলৈ নাৰাজ কবি নীলমণি ফুকন। মোৰ কবিতাই স্বীকৃতিৰ বাট বিচাৰি নুফুৰে, প্ৰায়ে কৈছিল কবিয়ে, কিন্তু তেওঁ নিবিচাৰিলেও কবিগৰাকীৰ আপোনাৰ মোৰ দৰে অসংখ্য অনুৰাগীৰ বাবে আজিৰ দিনটো আমাৰ জীৱনৰ আটাইতকৈ শ্ৰেষ্ঠ দিন, আমাৰ জীৱনৰ সৰ্ববৃহৎ প্ৰাপ্তিৰ দিন। অসম আৰু অসমীয়াৰ বাবে আজি দিনটো চিৰস্মৰণীয় হৈ ৰ'ব। খবৰটোতো আৰু নিশ্চয় ভাল খবৰ, ইমান আনন্দৰ খবৰ, কিন্তু আনন্দৰ মাজত এটা দুখ, ছাৰেতো খুব ভালকৈ বস্তুটো হেৰি কৰিব পৰা নাই, অনুধাৱন কৰিব পৰা নাই। জনালোঁ ছাৰক, ক'লো তাৰপিছতে ছাৰে কৈছে ভাল খবৰ, ভাল খবৰ, ভাল খবৰ এনেকৈ। নীলমণি ফুকনৰ কবিতাৰ সুনাম সৰ্বভাৰতীয় সাহিত্যৰ গণ্ডী পাৰ হৈ সমগ্ৰ বিশ্বত কেতিয়াবাই বিয়পি পৰিছিল। কবিগৰাকীৰ কবিতা ইংৰাজী ভাষাৰ বাদেও ৰুছ, জাৰ্মান, জাপানী ভাষালৈ অনুৰিত হৈছে। বিশেষকৈ জাপানী হাইকুৰ দৰে মিঠা আৰু কেতিয়াবা মানৱীয় চিৎকাৰত আত্মাৰ ভিতৰখনতো ঝনঝননি তোলা নীলমণি ফুকনৰ কবিতা সদায় চৰ্চিত হৈ আহিছে বিশ্বৰ বহু আগশাৰীৰ বিশ্ববিদ্যালয়ত। গুজৰাটী, উৰিয়া, বাঙালী আদি বিভিন্ন ভাৰতীয় ভাষালৈ অনুৰিত হোৱা নীলমণি ফুকনৰ কবিতাৰ পাঠক অসংখ্য। অসমৰ বৌদ্ধিক জগতৰ ভোটাতৰা, আমাৰ সকলোৰে আদৰৰ আৰু সন্মানৰ শ্ৰদ্ধাৰ নীলমণি ফুকন ডাঙৰীয়ালৈ আজি জ্ঞানপীঠ বঁটা আগবঢ়োৱা হৈছে। এয়া আমাৰ জাতিৰ বাবে অত্যন্ত আনন্দৰ বিষয়, আমাৰ বাবে গৌৰৱৰ বিষয়। মই অসমবাসী ৰাইজৰ হৈ আৰু অসম চৰকাৰৰ হৈ শ্ৰীযুত নীলমণি ফুকন ডাঙৰীয়াক অভিনন্দন জনাইছোঁ, আৰু তেখেতৰ এই সাফল্যৰ বাবে আমি গৌৰৱ অনুভৱ কৰিছোঁ। অলপ আগতে আমি কি কথা পাতি আছিলোঁ, ফুলি থকা সূৰ্যমুখী ফুলটোৰ ফালে সূৰ্য হানু নামি আহে এই নদীয়েদি, ওলমি থকা গোলাপী জামুৰ লগ্ন, নৃত্যৰ এটা পৃথিৱী আদি
বিশিষ্ট কবিগৰাকীৰ বহুল জনপ্ৰিয় কাব্যগ্ৰন্থ। স্বনিৰ্বাচিত কবিতা নামৰ কাব্যগ্ৰন্থৰ বাবে 1981 চনত নীলমণি ফুকনে লাভ কৰিছিল সাহিত্য একাডেমী বঁটা। ইয়াৰ বাদেও অসম উপত্যকা সাহিত্য বঁটা, ছগনলাল জৈন বঁটাৰেও সন্মানিত হৈছিল নীলমণি ফুকন। সমগ্ৰ অসমৰ জাতিসত্তাকেই ধন্য কৰিছে, কাৰণ তেখেতৰ অসমীয়া কাব্য সাহিত্যত থকা তেখেতৰ অৱদান এইটো যুগান্তৰ কাৰণে থাকি যাব। আৰু যিধৰণৰ নতুন মান্যতা দিলে তেখেতে অসমীয়া কবিতাক, অসমীয়া কবিতাৰ মানদণ্ড যি স্তৰলৈ লৈ গ'ল, মই ভাবোঁ সেইকাৰণে অসমৰ অসমীয়া পঢ়ুৱৈ পাঠকে কবি সমাজে তেখেতক চিৰকালৰ কাৰণে মনত ৰাখিব। 1933 চনৰ 10 ছেপ্টেম্বৰত দেৰগাঁৱৰ গেলাবিল নৈৰ পাৰত জন্মগ্ৰহণ কৰিছিল বিশিষ্ট কবিগৰাকীয়ে। প্ৰকৃতিৰ পৰা পোৱা উপলব্ধি আৰু আনন্দ আচলতে গেলাবিল নৈৰ পাৰৰ পৰাই বুটলি আনিছিল নীলমণি ফুকনে। অসমীয়া কবিতাত চমকপ্ৰদ চিত্ৰকল্পৰ আৰম্ভণি ঘটিছিল নীলমণি ফুকনৰ কলমৰ পৰাই। নীলমণি ফুকনৰ কবিতাই জীৱন, যৌৱন, প্ৰেম, প্ৰকৃতি আৰু চিৰন্তন সত্যবোৰৰ ৰহস্যক এনেকৈ মুখামুখিকৈ থিয় কৰাই দিয়ে যে মুহূৰ্ততে দুচকুত জিলিকি উঠে জনা নজনা মনা নমনা ৰাশি ৰাশি চিত্ৰকল্প। চিত্ৰ বিচিত্ৰ জীৱন অভিজ্ঞতাক মায়াময় উপলব্ধিৰে তেওঁ এনেকৈ আঁকি দিব খোজে যে পিছ মুহূৰ্ততে পাহৰাই আকৌ আমাক টানি লৈ যায় গভীৰ ব্যঞ্জনেৰে প্ৰথিত ধ্বনিময় পাতলৈ। অলপ আগতে আমি যি কথা পাতি আছিলোঁ, শিল টান, পানী চেঁচা, জুইয়ে পোৰা, ময়ূৰে চালি ধৰা, কেনেকুৱা আছিল পৃথিৱীৰ প্ৰথম ৰাতিপুৱাটো। DY365ৰ তৰফৰ পৰা ঋষিতুল্য কবিগৰাকীলৈ অলেখ শুভকামনা। ব্যুৰ ৰিপৰ্ট, DY365।